গুৱাহাটীত পুনৰ হ'ব নেকি লকডাউন? আজি দুপৰীয়া 12 বজাত সংবাদমেলযোগে ঘোষণা কৰিব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীত ভয়াৱহ ৰূপত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বিষয়টো সন্দৰ্ভত বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী আৰু প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ সৈতে অনুষ্ঠিত হয় এক গুৰুত্বপূৰ্ণ বৈঠক। আৰু এই বৈঠকতে গুৱাহাটীত পুনৰ লকডাউনৰ প্ৰসংগ তথা কৰোণাৰ সংক্ৰমণ কিদৰে ৰোধ কৰিব পাৰি তাৰ বিষয়ে বিশদভাৱে আলোচনা কৰা হয়। আজি দিনৰ 12 বজাৰ সংবাদমেলখন যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। উল্লেখযোগ্য যে ভয়াৱহ গতিত এতিয়া বৃদ্ধি পাইছে মহানগৰীত সামাজিক সংক্ৰমণ। অহাকালি 12 বজাত মোৰ এখন সাংবাদিক মেল আছে, তাত লকডাউনে হওক বা সংক্ৰমণ ৰোধ কৰাৰ কাৰণে চৰকাৰৰ যিখিনি পদক্ষেপ তাৰ বিষয়ে অহাকালি 12টা বজাত মোৰ যিখন সাংবাদিক মেল হ'ব তাতে আমি ঘোষণা কৰিম চৰকাৰৰ ফালৰ পৰা। আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো বৈঠক হৈ গ'ল, মুখ্য সচিবেও আমাৰ বিষয়াসকলৰ লগত আজি বহিছিলে। আমি এটা ৰোডমেপ বনাইছোঁ, ৰোডমেপটো অহাকালি 12টা বজাত আমি আপোনালোকৰ জৰিয়তে ৰাইজৰ জ্ঞাতাৰ্থে আমি দাঙি ধৰিম। আৰু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক এই কথা জনাইছে যে আজি দুপৰীয়া 12 বজাত ঘোষণা কৰা হ'ব লকডাউন সন্দৰ্ভত গুৰুত্বপূৰ্ণ তথ্য তেওঁ সংবাদমেলযোগে ইতিমধ্যে সদৰি কৰিব। কিন্তু মহানগৰবাসীয়ে গুৱাহাটী মহানগৰীত সম্পূৰ্ণ লকডাউন বিচাৰে নেকি, এই সন্দৰ্ভত মহানগৰবাসীৰ প্ৰতিক্ৰিয়া কি আমি জানিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত 6 মাইলৰ পৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক হাফিজুৰ ৰহমান। হাফিজ, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গুৱাহাটী মহানগৰীত এতিয়া ভয়াৱহ গতিত কৰোণাৰ সামাজিক সংক্ৰমণৰ ঘটনা এতিয়া বৃদ্ধি পাই আহিছে আৰু এই পৰিপ্ৰেক্ষিততে ইতিমধ্যে কিছু সংখ্যক লোকে এতিয়া গুৱাহাটী মহানগৰীত লকডাউনৰ পোষকতা কৰিছে। আৰু যদিও আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে 12 বজাত সংবাদমেলযোগে ঘোষণা কৰিব যে মহানগৰীত লকডাউন হ'ব নে নহয় এই সন্দৰ্ভত তেওঁ তথ্য সদৰি কৰিব, আপুনি যিহেতু 6 মাইলত আছে সেই অঞ্চলৰ ৰাইজে কি বিচাৰে, তেওঁলোকৰ প্ৰতিক্ৰিয়া কি? হয় সংগমিতা, গুৱাহাটী মহানগৰীত ইতিমধ্যে শোচনীয় ৰূপ ধাৰণ কৰিছে মহামাৰী কৰোণাই। সামাজিক সংক্ৰমণত এটা অঞ্চলৰ পৰা অন্য এটা অঞ্চললৈ ইতিমধ্যে বিয়পি পৰিছে। পূৰ্বতে আচলতে আমি যদি কওঁ, পূৰ্বতে গুৱাহাটী মহানগৰীৰ 11টা যি ৱাৰ্ড, এই 11টা ৱাৰ্ডত কৰোণা সংক্ৰমণৰ সংখ্যা অধিক ৰূপত পোৱা গৈছিল। কিন্তু তাৰ পৰৱৰ্তী সময়ত যদি চোৱা যায়, ইতিমধ্যে মহানগৰীৰ আটাইকেইটা ৱাৰ্ডতে ইতিমধ্যে কৰোণা সংক্ৰমিত ৰোগীৰ সংখ্যা ওলাব ধৰিছে। আৰু যদি চোৱা যায় গুৱাহাটী মহানগৰীত বৰ্তমানলৈকে কামৰূপ মহানগৰ জিলাত বৰ্তমানলৈকে প্ৰায় 700ৰো অধিক ৰোগী পোৱা গৈছে। আৰু ইয়াৰে যদি চোৱা যায় দেওবাৰৰ পৰা অৰ্থাৎ বৃহস্পতিবাৰৰ দিনটোলৈকে প্ৰায় 400 ক'ভিড ৰোগী পোৱা গৈছে কামৰূপ মহানগৰ জিলাত, আৰু ইয়াৰে অধিকাংশৰে আচলতে কোনো ভ্ৰমণ বুৰঞ্জী নাই। সেয়েহে গুৱাহাটী মহানগৰীৰ এই যি অৱস্থা, শোচনীয় অৱস্থা, এই অৱস্থাক লৈ কালি মুখ্যমন্ত্ৰীৰ সৈতে স্বাস্থ্য বিভাগৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল। আৰু এই বৈঠকতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীৰ আচলতে কৰোণা সংক্ৰমণে কেনেধৰণৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই লৈ মুখ্যমন্ত্ৰীৰ আগত সমগ্ৰ কথা ইতিমধ্যে স্পষ্টভাৱে প্ৰকাশ কৰিছে। আৰু মুখ্যমন্ত্ৰীয়ে হোৱা এই বাৰ্তালাপত কিছু সিদ্ধান্ত গ্ৰহণ কৰিছে। গুৱাহাটী মহানগৰীৰ সামাজিক সংক্ৰমণ ৰোধৰ কাৰণে স্বাস্থ্য বিভাগ তথা প্ৰশাসনে কিছু ব্যৱস্থা গ্ৰহণ কৰিব, ইতিমধ্যে ৰোডমেপ প্ৰস্তুত কৰা বুলি হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। আৰু আজি দিনৰ 12 বজাত আচলতে এখন সংবাদমেল অনুষ্ঠিত কৰিব, তাতে হয়তো গুৱাহাটী মহানগৰীত কেনেধৰণৰ ৰূপ লৈছে মহামাৰী কৰোণা, এই সংক্ৰান্তত আচলতে কি ধৰণে প্ৰতিৰোধ কৰিব পৰা যাব, হয়তো লকডাউন হ'ব নেকি বা অন্য কিবা, এই বিষয়ে আচলতে সংবাদমেলযোগে তেওঁ স্পষ্ট কৰিব। কিন্তু এই মুহূৰ্তত আমি যিহেতুকে 6 মাইলত উপস্থিত আছোঁ, 6 মাইলত আমি যথেষ্ট সংখ্যক লোক আছে, আমি দেখুৱাব বিচাৰিম নিউজ লাইভৰ দৰ্শকসকলক। আচলতে গুৱাহাটী মহানগৰীত মহামাৰী কৰোণাই যি ৰূপ ধাৰণ কৰিছে এই ক্ষেত্ৰত মানুহক বাৰে বাৰে কৈ থকা হৈছে যে সজাগ হ'বৰ কাৰণে, কিন্তু 6 মাইলৰ অঞ্চল দেখিবলৈ পোৱা গৈছে ৰাতিপুৱা আচলতে এই বনুৱাসকল ওলাই আহিছে আৰু তেওঁলোকে এতিয়া গাত গা লাগি একেলগে আছে। হয়তো এওঁলোকে দৈনিক হাজিৰা কৰা মানুহ, এওঁলোকে হয়তো ক'ৰবালৈ কাম কৰিবলৈ ওলাই যাব, কিন্তু এজন ব্যক্তি আছে, মই তেওঁলোকৰ লগত কথা পাতিব যত্ন কৰিম। গুৱাহাটীত যথেষ্ট ভয়ানক হৈছে পৰিস্থিতি, আজি হয়তো লকডাউন হ'ব পাৰে, আপোনালোকে লকডাউন বিচাৰে নেকি? বিচাৰোঁ, ডেফিনেটলি বিচাৰোঁ, কাৰণ অলৰেডি যিটো গুৱাহাটীৰ 11টা ৱাৰ্ডত অলৰেডি ওলাই গৈছে, যিগিলা নেকি কোনো আপোনাৰ ট্ৰেভেল হিষ্ট্ৰি নাই, আমাৰ গুৱাহাটী প্ৰপাৰ আৰু কি, আমাৰ এই যিকেইটা ৱাৰ্ড আছে আমাৰ প্ৰপাৰ আৰু কি, যিখিনি 11 লাখ মানুহ আছে তাৰে ভিতৰত আৰু কি আপোনাৰ এইটো ওলাইছে। এতিয়া আমি আগত যিটো লকডাউন আছিল তাতকৈ বেছি কঠোৰ লকডাউনখন বিচাৰোঁ, কাৰণ এই লকডাউন দিয়াই আমাৰ এই বিপদৰ পৰা আমি ৰক্ষা থাকিব পাৰিম। আৰু আমাৰ হেল্থ মিনিষ্টাৰ আমাৰ ছাৰৰ বহুত বহুত ধন্যবাদ যে ছাৰে যে যিখিনি কৈ আছে, কিন্তু মানুহগিলা ইমান যে মূৰ্খ নিচিনা, শিক্ষিত এইখিনি মূৰ্খ নিচিনা যে সিহঁতে বুজি নাপায় যে এতিয়া যে ইমান ভয়ংকৰ বস্তু, এই যে এটা মাস্ক পিন্ধিব লগা হ'লে নাকৰ তলত থতালি তলত এইবিলাক পিন্ধে,
เหตุการณ์ที่ discipline ทุกที่มันต้องบูจีนะไปเหตุการณ์หดตัวเด็กขับไปเลยหดตัวแล้วก็เราไปมาร์บิทก็ได้ไปคือไอ้ตัวหดตัวจะไม่เด็กขายนะไปเอกนามีนิจเสบาร์เลยดิเค็งเค้ามากวาดีราชก็ออนโรดก็ยิ่งก็เยอะสุดเจ้าอพนาลก็เจ้าตัวทุกบ้านจะรักษามาร์คพินิษฐ์รักษาอารู้ก็เลยทำไมจุดผีบ้าก็ตัดอพนาลก็จะหาดูกันได้อารู้อพนาลก็อนุกรุ๊ปไปกวาดีราชมนุษย์อามาลก็แต่ก็ตัวบ้าจะอามีพอจะได้ฟังน้องก็จะพิสูจน์ก็ตาคิดว่าอามีก็ยังเนี่ยทดสอบก็ยังเนี่ยสบายแล้วก็สวัสดีที่เนี่ยทดสอบก็ยังมือบอลนั่งบังคับที่เนี่ยไอ้ว่าแล้วก็যে আমি যদি পজিটিভ হলাম তাহলে গৈ কিনে ট্রিটমেন্ট করা এটা ডাঙর কথা নয় এটা ভাল আমার দেহের কারণে ভাল ফ্যামিলির কারণে ভাল সমাজের কারণে ভাল এটা আমার করবাই লাগে ডেফিনেটলি নিশ্চিতভাবে আসলে সচেতন ব্যক্তি এজনা তেও ইতিমধ্যে উল্লেখ তেও কেবাটাও গুরুত্বপূর্ণ কথা কৈছে যে গুৱাহাটী মহানগরীর প্রশাসনে আসলে বারম্বার মানুষ সকিয়াই দি থকা হয়েছে যে সামাজিক দূরত্ব মানি চলক মুখত মাস্ক পরিধান করক আর যিমান পারি সামাজিক দূরত্ব মানি চলি আসলে কাম বন করক কিন্তু মানুষ একাংশ মানুষের আসলে তেনে ধরনের সামাজিক দূরত্ব মানি চলা দেখি পাওয়া না যায় আর বহু সময় যুক্ত কঠোর নির্দেশনা প্রদান করেছে নির্দেশনা সমূহ উলঙ্ঘা করা দেখি পাওয়া যায় আমি দেখব যত্ন করি নিউজ লাইভ দর্শকলে এই মুহূর্তে আসলে যাইল ছয় মাইলের এই অঞ্চল এতিয়াও যখন ফল মূল বজার আছে ফল মূল বজারখানত যথেষ্ট ভিড় পরিলক্ষিত হয়েছে মানুষ যেনে তেনে ওলাই আছে এ আমি দেখাইছো গাত গা লাগি আসলে এনেদরে মানুষ সকল এনেদরে এই অঞ্চলত জুম বান্ধি আছে কারণ বারে বারে কই থকা হয়েছে যে গুৱাহাটী মহানগরীর যে এগারোটা ওয়ার্ড ইতিমধ্যে লকডাউন ঘোষণা করা হয়েছে যিসমূহ স্পর্শকাতর অঞ্চল আছে অঞ্চলসমূহর ইতিমধ্যে লকডাউন ঘোষণা করা হয়েছে আর সমান্তরালভাবে গুৱাহাটী মহানগরীর যে বাকি যে বিশটা ওয়ার্ড আছে এই বিশটা ওয়ার্ডালেকে ইতিমধ্যে করোনা সংক্রমিত হয়েছে এই ব্যবসায়ী আছে আমি কথা পাতিবা যত্ন করিম দাদা লকডাউনটো দিব লাগে যিটো অৱস্থা হৈছে এতিয়া আমাৰ মানুহৰ যিটো মানে মহামাৰী ৰোগ মানে ধাৰণ কৰিছে ইয়াতো যথেষ্ট গেদাৰিং হয় তাৰমানে লকডাউন মানে যিটো দিলে বেছি ভাল হয় মানে কঠোৰ লকডাউন হ'ব কঠোৰ লকডাউন হ'বলৈ এই সাধাৰণ যিটো আংশিক লকডাউন এইটো একো ভাৱনা হয় আংশিক লকডাউনটো ভেক বনা হয় এইকাৰণে হয় মানে আকৌ ছিজন নাই য'ত এতিয়া ধৰক আপুনি অলপ পিছত চব ইয়াতে দুশৰ পৰা তিনিশ মানুহ গেডাৰিং হ'ব ৰাতিপুৱাৰ ভকত যথেষ্ট মানুহ ইয়াতে মানে গেডাৰিং হয় যেনে লেবাৰ শ্ৰেণীৰ মানুহখিনি আহি ইয়াতে আপুনি অকণমান পিছত আহি দেখিব দুই তিনিশ মানুহ ইয়াতে গেডাৰিং হয় আকৌ মানে যিটো মানে সামাজিক দূৰত্ব ইয়াত সামাজিক দূৰত্ব বোলে কোনো কথাই নাই ইয়াতে মানে সম্ভাৱনা আছেই দেচোন মানুহৰ তাৰমানে যিটো নেকি সামাজিক দূৰত্ব তাৰমানে বজাই ৰাখিব লাগে সেই দূৰত্বটো থাকিলে ভাল আৰু এইকাৰণে মানুহৰ তাৰমানে সামাজিক দূৰত্বটো থাকিব লাগে তেতিয়া যেতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৰোণাই ইজনৰ পৰা আন এজনৰ দেহলৈ বিয়পিছে গতিকে এইটো ৰোধ কৰিবলৈ হ'লে লকডাউনৰ প্ৰয়োজন হয়তো আজি গুৱাহাটীত লকডাউন হ'ব পাৰে সম্পূৰ্ণ লকডাউন আপুনি সম্পূৰ্ণ লকডাউন বিচাৰে লকডাউনটো বিচাৰে সেইটো এটা কৰোণা সংকট থাকিলে আৰু অলপ ভয়ংকৰ পৰিস্থিতি হয় সেইকাৰণে তাৰমানে লকডাউন বিচৰাটো ভাল হয় আর নিশ্চিতভাবে আসলে এইসকল আসলে সচেতন ব্যক্তি আছে ইতিমধ্যে মন্তব্য করেছে গুৱাহাটীত যে মহামারী করোনা যা ধারণ করেছে হাফিজুর রহমান আপনাকে ধন্যবাদ জানাইছো।